দ্বিতীয়টো কাৰ্যকালৰ বাবে মণিপুৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত ললে এন বীৰেন সিঙে আৰু ৰাজ্যখনৰ ত্ৰয়োদশ মুখ্যমন্ত্ৰী হিচাপে আজি ৰাজ্যপাল লা গণেশনৰ ওচৰত শপত লয় এন বীৰেন সিঙে আৰু মুখ্যমন্ত্ৰীৰ লগতে পাঁচ কেবিনেট মন্ত্ৰীয়েও আজি ৰাজভৱনত শপত লয় এই শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাই অনুষ্ঠানত উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাও ষাঠিজনীয়া মণিপুৰ বিধানসভাত 32খন আসন দখল কৰি বিজেপিয়ে দ্বিতীয়বাৰৰ বাবে ৰাজ্যখনত ক্ষমতালৈ আহে নংখংগং বীৰেন সিং আহাতনা ৱাসুকচৰি মাদুদি আহাতনা মণিপুৰ ষ্টেট কি আই টু এপ্ৰিচিয়েট দ মাই কালিগছ দ এম এল এছ এণ্ড হু চাপৰ্টেড মি ইন এলেক্টিং দ এজ দ লেজিছলেটৰ লিডাৰ And I also already conveyed my gratefulness to the people of the state and the leaders, national leaders, Honorable Prime Minister Ji, National President Nadda Ji, Amit Shah Ji, Rajnath Ji, and Bel Santos Ji, like leaders who relentlessly work here and the state. Became a full BJP party got a full majority and the Lond government has been formed.